নমস্কাৰ বন্ধুসকল আমাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজিৰ দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশি ফল আজি ইংৰাজী দুহেজাৰ তেইছ চনৰ ডিচেম্বৰ মাহৰ ষোল্ল তাৰিখ আৰু অসমীয়া আঘোণ মাহৰ ঊনত্ৰিছ তাৰিখ আজি শনিবাৰ শুক্লপক্ষ চতুৰ্থী তিথি আৰু উত্তৰা সাধা নক্ষত্ৰ আজি জন্ম হ'লে জাতক জাতিকাৰ মকৰ ৰাশি শুদ্ৰবৰ্ণ আৰু নৰগণ হ'ব আৰু যদি আজি আধ্যায়িত হয় তেতিয়া শুভগা যোগ হ'ব খাদ্যত আজি মূলা আৰু ৰাতিলৈ বেল নিষিদ্ধ আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ প্ৰথমতে মেঘৰাশি শাৰীৰিক উন্নতিয়ে আপোনাৰ মনোবলো বঢ়াব একাধিক দায়িত্ব পালন কৰিব লগা হ'লেও আপোনাৰ মনত উৎসাহো থাকিব আশা কৰি থকা সংবাদ লাভ কৰি আপুনি সন্তুষ্টিও লাভ কৰিব পাৰিব শিক্ষাৰ ক্ষেত্ৰত আপুনি আজি গুৰুজনৰ চাপ কিছু পৰিমাণে সহ্য কৰিব লগা হ'ব পাৰে কিন্তু প্ৰতিযোগিতামূলক ক্ষেত্ৰত আপোনাৰ দক্ষতাৰ মৰ্যাদা লাভ কৰি আপুনি আনন্দিত হ'ব পাৰিব আজি আপুনি নিজৰ প্ৰতিভাৰ প্ৰমাণ কৰিও আনন্দিত হ'ব প্ৰিয় ব্যক্তিৰ মনোভাৱসমূহত সন্মতি প্ৰদান কৰি দিনটো উল্লেখযোগ্য দিন কৰি গঢ়িব পাৰিব এটা উন্নত দিন আজি আপোনাৰ অতিবাহিত হ'ব গৃহত অপ্ৰত্যাশিত উৎসৰ পৰা অকস্মাত ধন লাভত আপোনাৰ অৰ্থ চিন্তা আঁতৰিব পুত্ৰ কন্যাৰ পৰাও সুখ থাকিব আপোনাৰ আজি আকাশী নীলা ৰং আৰু আঠ সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ বিষেহীলৈ কিছুমান ব্যক্তিগত সমস্যাৰ বাবে আপুনি মানসিকভাৱে ব্যস্ত থাকিব লাগিব আজি ভ্ৰমণ সংক্ৰান্ত কাৰণতো আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব শিক্ষাৰ্থীয়ে মান সন্মানৰ প্ৰশ্ন থকা অপ্ৰীতিকৰ পৰিৱেশত প্ৰৱেশ নহ'বলৈ সাৱধানতা লওক আনহাতে আজি সকলো সময়তে আপোনাৰ নিজৰ নিৰ্ণয়সমূহ শুদ্ধ প্ৰমাণিত কৰিব পাৰিব প্ৰিয়জনৰ ওপৰত থকা অসন্তোষে যাতে দীৰ্ঘস্থায়ী ৰূপ নলয় তাৰ বাবে আপোনাৰ আত্মবিশ্বাস বৃদ্ধি কৰক কোনোৱে নতুন সম্পৰ্কক মৰ্যাদা প্ৰদান কৰি সন্তুষ্টি লাভ কৰিব পাৰিব গৃহত অৰ্থাগমত আপোনাৰ অৰ্থ সংকট আঁতৰিব অৱশ্যে বিভিন্ন পাৰিবাৰিক সমস্যা সমাধানত আপোনাৰ আজি ব্যয় বাঢ়িব নতুন অতিথিৰ লগত আপোনাৰ বন্ধুত্ব সম্পৰ্ক স্থাপন হ'ব আপোনাৰ আজি বেঙুনীয়া ৰং আৰু আঠ সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ মিথুন ৰাখিলৈ কৰ্মক্ষেত্ৰত প্ৰভাৱশালী ব্যক্তিৰ সহযোগে আপোনাক উৎসাহ যোগাব এনে ব্যক্তিৰ লগত আজি আপোনাৰ সু সম্পৰ্কও স্থাপন হ'ব যদিও সামান্য শাৰীৰিক অশান্তি আজি আপোনাৰ অনুভৱ হ'ব পাৰে শিক্ষাৰ্থীয়ে সুস্থ সিদ্ধান্তৰ অভাৱত সুখ্যাতি অৰ্জনৰ বিশেষ সুযোগ নেহেৰাবলৈ লক্ষ্য ৰাখক ইয়াত আপোনাৰ আৰ্থিক প্ৰশ্নও জড়িত থাকিব প্ৰেমৰ দিশত প্ৰিয়জনৰ সংগ লাভ হ'লেও আপোনাৰ নিৰ্ণয় আজি শুদ্ধ প্ৰমাণিত কৰিব নোৱাৰিব যাৰ বাবে আপুনি আত্মীয়ৰ চাপো কিছু পৰিমাণে সহ্য কৰিব লাগিব গৃহত আপোনজনৰ আচৰণ আপোনাৰ অসন্তোষৰ কাৰণ হ'ব পাৰে হ'লেও গৃহসুখত ইয়াৰ বিৰূপ প্ৰভাৱ নপৰে ব্যয় বৃদ্ধিয়ে আপোনাৰ অৰ্থচিন্তাও বঢ়াব আপোনাৰ আজি বেঙুনীয়া ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ কৰ্কট ৰাখিলৈ শাৰীৰিক দুৰ্বলতা অনুভৱ হ'লেও ভ্ৰমণ সংক্ৰান্ত কাৰণত আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন হ'ব কিন্তু যান বাহনত ভ্ৰমণৰ সময়তো স্বাস্থ্যৰ প্ৰতি আপুনি অধিক মনোযোগী হ'ব লাগিব শিক্ষাৰ্থীয়ে উচিত সময়ত ঘনিষ্ঠ বন্ধুৰ সহযোগিতা লাভ কৰি উপকৃত হ'ব আনহাতে অসৎ সহপাঠীৰ লগত বিবাদ আদি নহ'বলৈও আপুনি আজি যত্ন ল'ব লাগিব স্বাস্থ্যৰ দুৰ্বলতাই আপোনাৰ প্ৰেমৰ দিশত আজি হতাশা দিব পাৰে যদিও পৰিৱেশ আপোনাৰ পক্ষতে থাকিব সংযোগতো সন্তুষ্টি থাকিব গৃহত পুত্ৰ কন্যাৰ বাবে আপোনাৰ অহেতুক চিন্তা বাঢ়িব কোনো নতুন অতিথিৰ আগমনে গৃহসুখ বৃদ্ধি কৰিব আপোনাৰ আজি বেঙুনীয়া ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ সিংহ ৰাশিলৈ গোপন প্ৰতিদ্বন্দ্বীৰ দ্বাৰা হোৱা সমস্যা সমাধানত আপুনি মানসিকভাৱে ব্যস্ত থাকিব লাগিব একাধিক দায়িত্ব পালনত আপোনাৰ আজি শাৰীৰিক পৰিশ্ৰমো বাঢ়িব অকস্মাত হোৱা স্বাস্থ্যজনিত সমস্যাই যাতে শিক্ষাৰ পৰিৱেশ অৱনমিত নকৰে তাৰ প্ৰতি সাৱধানতা লওক অসাৱধানতাবশতঃ আপোনাৰ হাতত আজি কোনো মূল্যৱান সামগ্ৰী নষ্ট নহ'বলৈও আপুনি লক্ষ্য ৰখা আৱশ্যক প্ৰিয় ব্যক্তিৰ ওপৰত অহেতুক অসন্তোষ বৃদ্ধি পাই বিতৰ্ক আদিৰ ৰূপ নল'বলৈ আপোনাৰ আত্মবিশ্বাস বঢ়োৱা আৱশ্যক হ'ব অৱশ্যে পৰিৱেশ আপোনাৰ পক্ষতে থাকিব মাত্ৰ আপুনি সামান্য অপেক্ষা কৰিব লাগিব গৃহত পাৰিবাৰিক ভ্ৰমণ আনন্দ আৰু সফলতাৰে ভৰপূৰ হ'ব আজি আপোনাৰ ব্যয় বাঢ়িব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ কন্যা ৰাশিলৈ একাধিক দায়িত্ব বহন কৰিব লগা হ'লেও সকলো দিশতে আপোনাৰ সফলতাও অব্যাহত থাকিব কৰ্তব্য পৰায়ণতাৰ বাবে জ্যেষ্ঠজনৰ পৰা প্ৰশংসিত হোৱাৰ লগতে আজি আপুনি শত্ৰুৰ পৰাও সমীহ আদায় কৰিব পাৰিব শিক্ষাৰ্থীয়ে নিজৰ বিবেচনাসমূহ গুৰুজনৰ সন্মুখত ব্যক্ত কৰাত নিজৰ আত্মবিশ্বাস বঢ়াব লাগিব যাৰ পৰা আপোনাৰ আগলৈ প্ৰতিষ্ঠা লাভত সহায়ক হ'ব আৰু গুৰুজনৰ পৰাও সহযোগ লাভ কৰি আপুনি উপকৃত হ'ব প্ৰেমৰ দিশত আজিৰ দিনটো এটা উল্লেখযোগ্য দিন হিচাপে পৰিগণিত হ'ব প্ৰিয়জনৰ পৰা বিশ্বাস আৰু উচ্চ স্থান লাভ কৰি আপুনি আনন্দিত হ'ব পাৰিব গৃহত আপোন ব্যক্তিৰ আচৰণে আপোনাক অসন্তুষ্ট কৰিব পাৰে ব্যয় বৃদ্ধিয়ে আপোনাৰ অৰ্থচিন্তা বঢ়াব সন্দেহজনক যিকোনো আৰ্থিক লেনদেনৰ পৰা আঁতৰি থাকিবলৈ আজি আপুনি যত্ন লোৱা আৱশ্যক আপোনাৰ আজি নীলা ৰং আৰু আঠ সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ তোলা ৰাখিলৈ কোনো অপ্ৰত্যাশিত সংবাদত আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'লেও আন দিনৰ তুলনাত আজিৰ দিনটো কিছু উন্নত অনুভৱ কৰিব পাৰিব শিল্প ক্ৰীড়া আদিত জড়িত শিক্ষাৰ্থীয়ে আজি প্ৰতিযোগিতামূলক ক্ষেত্ৰত সুনাম অৰ্জন কৰি সুখী হ'ব অৱশ্যে মটৰ অমিলৰ ফলত কোনো সহপাঠীৰ লগত বাদ বিবাদ নহ'বলৈও আপুনি যত্ন ল'ব লাগিব প্ৰিয়জনৰ ব্যক্তিগত সমস্যাসমূহে আপোনাকো দুচিন্তাত আহিব পাৰে আজি প্ৰিয় ব্যক্তিক আপোনাৰ কোনো প্ৰকাৰ সহযোগিতাৰ প্ৰয়োজন হ'ব নতুন সংযোগীয়ে প্ৰিয়জনৰ সংগত এটা উল্লেখযোগ্য দিন আজি অতিবাহিত কৰিব পাৰিব গৃহত নতুন আৰ্থিক যোজনাত ধন বিনিয়োগ আপোনাৰ আশা পূৰণৰ কাৰক হ'ব পুত্ৰ কন্যাৰ বাবে ব্যয় বাঢ়িলেও আপোনাৰ সন্তুষ্টিও থাকিব আপোনাৰ আজি বেঙুনীয়া ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ বিশত হোৱা বিতৰ্কই যাতে আপোনাৰ গোপন প্ৰতিদ্বন্দ্বীৰ সংখ্যা নবঢ়ায় তাৰ প্ৰতি সাৱধানতা লওক আজি স্বাস্থ্যৰ ক্ষেত্ৰত যাতে আপোনাৰ চিকিৎসা বিভ্ৰাতৰ আপুনি সন্মুখীন হ'বলগীয়া নহয় তাৰ প্ৰতিও আজি আপুনি লক্ষ্য ৰাখিব লাগিব শিক্ষাৰ্থীয়ে সহপাঠী বন্ধুৰ লগত মূল্যৱান সময় নষ্ট কৰি শেষলৈ যাতে অনুসূচিত নহয় তাৰ প্ৰতি সাৱধানতা লওক মতৰ পাৰ্থক্যত ঘনিষ্ঠজনৰ লগত হোৱা বিবাদ শুভাকাংক্ষী বন্ধু হ্ৰাসৰ কাৰণ নহ'বলৈও আজি আপুনি লক্ষ্য ৰাখিব লাগিব স্বাস্থ্যত দুৰ্বলতা অনুভৱ হ'লেও প্ৰিয় ব্যক্তিৰ সংগত আপুনি কিছু শ্ৰেষ্ঠতম সময় অতিবাহিত কৰিব পাৰিব কোনো ক্ষেত্ৰত প্ৰিয়জনৰ সহযোগিতাটো আজি আপুনি উপকৃত হ'ব গৃহত ধৰ্মীয় কৰ্ম অনুষ্ঠিত কৰিবৰ বাবে আপোনাৰ আজি আগ্ৰহ বাঢ়িব আজি আধ্যাত্মিক চিন্তাই আপোনাৰ সৰহখিনি সময় অধিকাৰ কৰি ৰাখিব আপোনাৰ আজি বেঙুনীয়া ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ ধনুৰাশিলৈ আজিকোনো প্ৰতিষ্ঠিত ব্যক্তিৰ লগত আপুনি সু সম্পৰ্ক স্থাপন কৰি সন্তুষ্টি লাভ কৰিব আপোনাৰ কৰ্মদক্ষতা আৰু পৰিশ্ৰমৰ প্ৰকৃত মৰ্যাদা লাভ কৰি আপুনি আনন্দিত হ'ব পাৰিব প্ৰতিযোগিতামূলক ক্ষেত্ৰত শিক্ষাৰ্থীয়ে প্ৰতিভাৰ স্বীকৃতি লাভ কৰি আনন্দিত হ'ব কিন্তু যিকোনো সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত আপুনি ক্ষতিগ্ৰস্ত নহ'বলৈ জ্যেষ্ঠজনৰ পৰামৰ্শ গ্ৰহণ কৰা অতি আৱশ্যক প্ৰিয়জনৰ পৰামৰ্শত আপোনাৰ সমস্যাসমূহৰ সমাধানৰ বাট আজি আপুনি বিচাৰি পাব আপোনাৰ মনোবল আৰু আত্মবিশ্বাস বাঢ়িব গৃহত প্ৰাপ্যধনৰ আদায় পাব দূৰৰ কোনো আত্মীয়ৰ শুভ সংবাদে গৃহসুখ বঢ়াব আপোনাৰ আজি নীলা ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ মকৰ ৰাশিলৈ কৰ্মৰ পৰিৱেশত কোনো ব্যক্তিৰ বিশ্বাসভংগ আপোনাৰ অহেতুক চিন্তাৰ কাৰণ হ'ব পৰিৱেশত আপোনাৰ পৰিশ্ৰম বাঢ়িলেও সন্তুষ্টিও থাকিব শিক্ষাত পোৱা সফলতাই আপোনাৰ মান আৰু জনপ্ৰিয়তা বঢ়াব কিন্তু আজি আপুনি লোৱা কোনো সিদ্ধান্ত আগলৈ বিফল প্ৰমাণিত নহ'বলৈ আপুনি সাৱধানতাও ল'ব লাগিব প্ৰিয়জনৰ সংগপ্ৰাপ্তি নহ'লেও পৰিৱেশ স্বাভাৱিক আৰু আপোনাৰ নিয়ন্ত্ৰণত থাকিব সংযোগতো সুখ থাকিব গৃহত নতুন আৰ্থিক চুক্তিয়ে আপোনাৰ আশা পূৰণ কৰিব অপ্ৰয়োজনীয় কোনো সামগ্ৰী ক্ৰয়ত ব্যয় নাবাঢ়িবলৈ লক্ষ্য ৰাখক আপোনাৰ আজি বেঙুনীয়া ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ কুম্ভৰাশিলৈ কৰ্মৰ চাপ বৃদ্ধি আপোনাৰ মনো কষ্টৰ কাৰণ হ'ব আপোনাৰ পৰিশ্ৰম বাঢ়িব অধিক ব্যস্ততাৰে আপোনাৰ আজিৰ দিনটো অতিক্ৰম হ'ব শিক্ষাৰ্থীয়ে খৰধৰকৈ লোৱা কোনো সিদ্ধান্ত আগলৈ যাতে ভুল প্ৰমাণিত নহয় তাৰ প্ৰতি সাৱধানতা লওক গুৰুজনৰ পৰামৰ্শ গ্ৰহণ কৰিলে আপুনি উপকৃত হ'ব প্ৰিয় ব্যক্তিৰ সৌভাগ্যৰ সংবাদে আপোনাকো আজি এটা উৎসাহপূৰ্ণ দিন উপহাৰ দিব প্ৰিয়জনৰ সংগত সামান্য সময়ৰ বাবে হ'লেও আপুনি সুখী হ'ব পাৰিব গৃহত কোনো আপোন ব্যক্তিৰ স্বাস্থ্যই আপোনাৰ চিন্তা আৰু ব্যয় বঢ়াব যদিও গৃহসুখ অক্ষত থাকিব পুত্ৰ কন্যাৰ বাবে আপোনাৰ ব্যয় বাঢ়িলেও সন্তুষ্টিও থাকিব আপোনাৰ আজি কলা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব শেষত আহোঁ আমি মীনৰাশিলৈ অতিৰিক্ত কৰ্মৰ দায়িত্বই আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বঢ়ালেও ক্ষমতা আৰু উচ্চ স্থান লাভত আপোনাৰ সন্তুষ্টি থাকিব আজি ব্যস্ততাৰে আপোনাৰ দিনটো অতিক্ৰম হ'ব শিক্ষাৰ্থীয়ে বন্ধুৰ সংগত কোনো উন্নয়নমূলক কৰ্মত ব্যস্ত থাকি নিজৰ অভিজ্ঞতা সঞ্চয় কৰিব পাৰিব আনহাতে কোনো গুৰুত্বপূৰ্ণ কৰ্ম থাকি যোৱাটো আপোনাৰ আজি চিন্তাৰ কাৰণ হ'ব প্ৰিয়জনৰ সংগত এটা শ্ৰেষ্ঠতম দিন আপোনাৰ অতিবাহিত হ'ব কিন্তু আপোনাক আজি অৰ্থচিন্তাই আমনি কৰিব গৃহত পুৰণা বিনিয়োগৰ সফলতা আপোনাৰ উৎসাহৰ কাৰণ হ'ব কোনো আপোন ব্যক্তিৰ স্বাস্থ্যই অহেতুক আপোনাক আজি চিন্তাত ৰাখিব আপোনাৰ আজি ক'লা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আপোনালোকক অনুৰোধ কৰোঁ যে এনেধৰণৰ ভিডিঅ'সমূহ সহজতে আৰু সৰ্বপ্ৰথমে পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বিলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি তোলাত আমাক সহযোগ কৰক আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাখিবলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মঙ্গলময় হোৱাৰ কামনা কৰিলোঁ ধন্যবাদ